মণিপুৰ বৰঙাবাৰীত পোন প্ৰথমবাৰৰ বাবে সুৰভি সাহিত্য সমাজৰ উদ্যোগত বিৰালিছৰ শ্বহীদ কনকলতা বৰুৱাৰ 94 সংখ্যক জন্মজয়ন্তী উদযাপন ভাৰতৰ স্বাধীনতা আন্দোলনত সমগ্ৰ দেশখনৰ লগতে গহপুৰতো তীব্ৰ ৰূপ ধাৰণ কৰিছিল ব্ৰিটিছ বিৰোধী গণ আন্দোলনে এই আন্দোলনত কনকলতা বৰুৱাৰ নেতৃত্বত এটা দল বৰঙাবাৰীৰ পৰা ৰাওনা হৈছিল গহপুৰ আৰক্ষী থানাৰ অভিমুখে ব্ৰিটিছ চিপাহীৰ ৰঙা চকুলৈ কেৰেপ নকৰি লাহে লাহে আগবাঢ়িছিল ব্ৰিটিছৰ জেঠনমাই তিৰংগা পতাকা উৰুৱাবলৈ লগে লগে গৰজি উঠিছিল ব্ৰিটিছ চিপাহীৰ ৰাইফল ঢলি পৰিছিল কনকলতা বৰুৱাৰ পিছতে মুকুন্দ কাকতি প্ৰতি বছৰে শ্বহীদ দিৱস পালন কৰা হয় যদিও জন্ম জয়ন্তীহে পালন কৰা নহয় সেয়েহে আজি সুৰভি সাহিত্য সমাজৰ উদ্যোগত কনকলতা বৰুৱাৰ জন্মস্থলী বৰঙাবাৰীৰ বাসগৃহত আনুষ্ঠানিকভাৱে শ্বহীদ বীৰাংগনাগৰাকীৰ পোন প্ৰথমবাৰৰ বাবে 94 সংখ্যক জন্ম জয়ন্তী দিনজোৰা কাৰ্যসূচীৰে পালন কৰা হয় কাৰ্যসূচী অনুসৰি পুৱা শ্বহীদগৰাকীৰ আৱক্ষ্য মূৰ্তিত মাল্যাৰ্পণৰ পিছতেই যথেষ্ট সংখ্যক শিক্ষাবিদ সাংস্কৃতিবান লোক সমাজকৰ্মী তথা অনুৰাগীৰ উপস্থিতিত এক গাম্ভীৰ্যপূৰ্ণ সভা অনুষ্ঠিত কৰা হয় শ্বহীদ বীৰাংগনা কনকলতা বৰুৱাৰ 94 সংখ্যক জন্ম জয়ন্তী শ্বহীদনগৰী বৰঙাবাৰীত দিনজোৰা কাৰ্যক্ৰমণিকাৰে সুৰভি সাহিত্য সমাজৰ এই প্ৰথম প্ৰয়াস যে এই শ্বহীদনগৰীৰ এই পবিত্ৰ ভূমি প্ৰকৃতাৰ্থত এই পুণ্যাত্মাৰ জন্ম উদযাপনৰ জৰিয়তে আমি উঠি অহা প্ৰজন্মলৈ এটি বাৰ্তা এই আনুষ্ঠানিকতাৰ জৰিয়তে দিব বিচাৰিছোঁ যাতে আহি থকা প্ৰজন্মৰ যি দেশাত্মবোধ এই দেশাত্মবোধৰ জৰিয়তে আমাৰ ভৱিষ্যতৰ প্ৰজন্মৰ এখন সুস্থ সমাজ আৰু সুস্থ দেশ গঢ়াৰ ক্ষেত্ৰত এটা বলিষ্ঠ ভূমিকা হওক ইয়াৰ এই শুভকামনাৰেই আচলতে সুৰভি সাহিত্য সমাজে শ্বহীদগৰাকীৰ বাসগৃহৰ প্ৰাংগণত আজি এই আনুষ্ঠানিকতাৰ আয়োজন কৰা হৈছে গহপুৰৰ পৰা তুৱাকান্ত দুৱাৰাৰ ৰিপৰ্টছ ইণ্ডিয়ান প্ৰাইম নিউজ অসম